নমস্কাৰ মৰমৰ ছাত্ৰ ছাত্ৰীসকল, এই ফটোখন চোৱাচোন। এই পিকচাৰটোত তোমালোকে কি দেখিছা? এখন ধুনীয়া গাঁৱৰ দৃশ্য, এ বিউটিফুল চিনাৰী অফ এ ভিলেজ। এতিয়া চোৱা, এই গাঁওখন দেখিলে নিশ্চয় তোমালোকৰ নিজৰ গাঁওখনলৈ মনত পৰে। ইউ ৰিমেম্বাৰ ইয়'ৰ অ'ন ভিলেজ ৱেন ইউ চি দিছ পিকচাৰ। আৰু চোৱা, এই গাঁওখনত কিমান ধুনীয়া এটা প্ৰাকৃতিক দৃশ্য তোমালোকে দেখিবলৈ পাইছা। এতিয়া এই গাঁওবিলাকত আমি সঘনাই যিবিলাক উৎসৱ পাৰ্বণ পালন কৰোঁ, বা মন্দিৰ মছজিদ যিবিলাক আছে, সন্ধিয়া হ'লে প্ৰাৰ্থনা, গীৰ্জাত প্ৰাৰ্থনা, মছজিদত নামাজৰ শব্দ শুনিবলৈ পাওঁ, বা বিভিন্ন উৎসৱত মানুহে বিভিন্ন নিজা নিজা লাড়ু হওক, পিঠা হওক, বা বিভিন্ন ব্যঞ্জন প্ৰস্তুত কৰে উৎসৱবিলাকত। এতিয়া এই গাঁওখনৰ ৰং ৰূপেই তোমালোকৰ যিটো কবিতা আছে মাই নেটিভ লেণ্ড, এই মাই নেটিভ লেণ্ড কবিতাটোত গোটেই গাঁওখনৰ এটা দৃশ্য দাঙি ধৰিছে। ইয়াৰ প্ৰথম যিটো ষ্টেঞ্জা আছে, এই ষ্টেঞ্জাটোত এজন বুঢ়া মানুহ, এন অ'ল্ড পাৰ্চন, আস্কছ এ পয়েট, কবি সোধে, কি সোধে, টেল মি হোৱাট মাই লেণ্ড ইজ লাইক, মোৰ জনমভূমিখন কেনেকুৱা তুমি মোক কোৱা, মাই নেটিভ লেণ্ড। চাবা, মই প্ৰথম ষ্টেঞ্জাটো তোমালোকৰ কাৰণে পঢ়ি দিছোঁ। হি আস্কড মি, দি অ'ল্ড মেন বাই দ্য ষ্ট্ৰীট, ৰাস্তাৰে গৈ থকা বুঢ়া মানুহজনে মোক সুধিছিল, মানুহজন কেনেকুৱা আছিল, ব্লাইণ্ড, অন্ধ আছিল, লোনলি, অকলশৰীয়া, এণ্ড পুৱাৰ দেন মি, মোতকৈও দুখীয়া। টেল মি হোৱাট মাই লেণ্ড ইজ লাইক, কোৱা মোৰ এই মাটিডৰা, মোৰ গাঁওখন কেনেকুৱা। এতিয়া কবিয়ে উত্তৰ দিব, ব্ৰিড ককা, হে গ্ৰেণ্ডফাদাৰ, হে ককা, দীঘল উশাহ লোৱা, আই ছেড, কবিয়ে কৈ আছে এতিয়া, মই কৈছিলোঁ, ব্ৰিথ ডিপ, দীঘলকৈ উশাহ লোৱা, দ্য ৱাৰ্ম এয়াৰ ডেট ৰিমাইণ্ডছ ইউ অফ ইয়'ৰ চাইল্ডহুড ফ্ৰেণ্ডছ। এতিয়া তুমি দীঘল উশাহত যিটো উষ্ণ বায়ু লৈছা, অনুভৱ কৰিছা, সেই উষ্ণ বায়ুৱে তোমাক শৈশৱকালৰ বন্ধু বান্ধৱবিলাকৰ মনত পেলাই দিব। আৰু সেইটোৱে হৈছে তোমাৰ দেশৰ মাটিৰ গোন্ধ, ইজ হোৱাট ইয়'ৰ লেণ্ড ইজ লাইক, তেনেকুৱাই হৈছে তোমাৰ গাঁৱৰ মাটিডৰা। থাৰ্ড ষ্টেঞ্জা, দ্য কুল ব্ৰিজ অন ইয়'ৰ ফেচ দিছ মৰ্ণ, আজি ৰাতিপুৱা তোমাৰ মুখত পৰা ঠাণ্ডা ফিৰফিৰিয়া বতাহ যাক, আফটাৰ লাষ্ট নাইটছ এনলেছ থাণ্ডাৰ এণ্ড ৰেইন, যোৱা ৰাতিৰ বিজুলী ঢেৰেকনিৰে অহা বৰষুণৰ পিছত আজি ৰাতিপুৱাৰ ফিৰফিৰা বতাহ, ইজ দ্য পিচফুল ব্ৰেথ অফ ইয়'ৰ লেণ্ড, এই হৈছে তোমাৰ দেশৰ শান্ত উশাহ। ইয়াত চোৱা, ব্ৰেথ, বি আৰ ই এ টি এইচ, ব্ৰেথ, আৰু আগত কি পাইছা তোমালোকে ছেকেণ্ড ষ্টেঞ্জাটোত, বি আৰ ই এ টি এইচ ই, ব্ৰিড, ব্ৰিড মানে ব্ৰিডটো হৈছে ভাৰ্ব, উশাহ লোৱা, আৰু ব্ৰেথ, ব্ৰেথটো নাউন, উশাহ। দ্য কণ্টেণ্টেড গাৰ্গলিং অফ দেট লিটল বেবী, সুখেৰে ভৰা সৰু শিশুবিলাকৰ একলগত উঠা মাত, টাইড টু হাৰ মাদাৰ স্টাডি বেগ, মায়েকৰ টান পিঠিত বান্ধি লোৱা সেই শিশুবিলাকৰ সুখৰ শব্দবোৰ, ইজ দ্য চ'ল অফ হুইচ ইয়'ৰ লেণ্ড ইজ মেড, তোমাৰ দেশৰ সেইবিলাকে হৈছে আত্মা। এতিয়া সুধিব পাৰে, কবিয়ে শিশুৰ একলগত উঠা মাতবিলাকক, কোমল মাতবিলাকক,
কিহৰ লগত তুলনা কৰিছে? এনেকা প্ৰশ্ন বিভিন্ন ষ্টেঞ্জাত বিভিন্ন প্ৰশ্ন সুধিব পাৰে। দ্য কৰাচ অফ দ্য কাকু এণ্ড স্পাৰোছ, কুলি চৰাই আৰু ঘনচিৰিকাৰ একলগত গোৱা গান, এজ দে প্লে ৰাউণ্ড দ্য ট্ৰি টপছ নিয়াৰ, গছৰ ওপৰত বহি সুৰীয়া গীত গোৱা, ইজ হোৱাট শ্বেপছ ইয়ৰ নেটিভ লেণ্ড, তোমাৰ উপজা গাঁওখনক তেওঁলোকে আকৃতি প্ৰদান কৰে, গঠন প্ৰদান কৰে। দ্য ডিষ্টেণ্ট ৰোল অৱ দ্য বিহু ঢোল, বিহু ঢোলৰ চাপৰি চেৱনি, দ্য পেপা এণ্ড গগনা মাই নেইবাৰ্ছ প্লে, মোৰ ওচৰ চুবুৰীয়াই বজোৱা পেপা আৰু গগনা, বিহু ঢোল পেপা গগনা এইবিলাক বিহুত বজোৱা বাদ্যযন্ত্ৰ। এতিয়া চোৱা বহাগ বিহু চলি আছে, ঢোল পেপাৰ মাত, গগনাৰ মাত। দ্য হেডি এৰোমা অফ দ্য পিঠা এণ্ড লাড়ু, পিঠা আৰু লাড়ুৰ সুস্বাদ গোন্ধ, এৰোমা মিনছ সুস্বাদ গোন্ধ, প্লিজেণ্ট স্মেল। দ্য চেণ্ট অফ দি ইভিনিং প্ৰেয়াৰ ইন দ্য নামঘৰ মছজিদ এণ্ড চাৰ্চ, গীৰ্জা মছজিদ আৰু নামঘৰত সন্ধিয়া একলগত বাজি উঠা ধ্বনি, প্ৰাৰ্থনাৰ ধ্বনি, দিজ মেক দ্য চ'ল অফ ইয়ৰ বিলাভেড লেণ্ড, এইবিলাকেই তোমাৰ বিলাভেড লেণ্ডৰ আত্মা গঢ়ে। এতিয়া এই কবিতাটোত কিছুমান তোমালোকৰ শব্দ ইয়াত দেখিবলৈ পাবা। এই গোটেই কবিতাটোত পেট্ৰিয়টিজিমৰ ভাৱধাৰা এটা ফুটি উঠিছে, দেশপ্ৰেমৰ পেট্ৰিয়টিজিম। কবিয়ে নিজৰ গাঁওখনক, উপজা মাটিডৰাক কিমান ভাল পায়। আৰু এই কবিতাটোত, ইন দিছ পয়েম, অসমৰ সোৱাদৰ কথা, দ্য আছামিজ ফ্লেভাৰ, বিকজ ঢোল পেঁপা গগনা লাড়ু পিঠা, এখন ধুনীয়া গাঁৱৰ দৃশ্য ফুটি ওলাইছে। আৰু যি গাঁওখনৰ অৱয়বৰ কথা, সেই অন্ধ, দ্য ব্লাইণ্ড অল্ড মেন আক্স দ্য পয়েট, অন্ধ বুঢ়া মানুহজনে কবিক সুধিছিল। কবিৰ লাভ এণ্ড গ্ৰেটফুল টু ওৱানছ নেটিভ লেণ্ড, নিজৰ উপজা মাটিৰ প্ৰতি মৰম আৰু কৃতজ্ঞতা, বিউটি এণ্ড এভাণ্ডেঞ্চ উই ৰিচিভ ফ্ৰম আৱাৰ মাডাৰলেণ্ড, আমাৰ মাতৃভূমিৰ পৰা সৌন্দৰ্য আৰু প্ৰাচুৰ্যতা আমি লাভ কৰাৰ যি দৃশ্য। আৰু ইয়াত তোমালোকে কিছুমান মিনিমাল পেয়াৰ শব্দ পাবা, যেনে প্ৰথম চৰা ষ্টডি, ইয়াত তোমালোকৰ এই যিটো এক্টিভিটি দিছে ফাইভ এ এক্টিভিটিটোত দেখিছেনে, ষ্টডি ষ্টডি ষ্টাডি, ষ্টডি মানে বলিষ্ঠ ষ্ট্ৰং, ষ্টাডি মানে অধ্যয়ন, ব্ৰিড উশাহ লোৱা, ব্ৰিড সন্তান বা বংশ। তাৰপিছত চোৱা তিনি নম্বৰটো ৱৰ্ম গৰম, ৱৰ্ম কীট পতংগ, ৰেইন বৰষুণ, ৰেন দৌৰিছিল, ডেন, ডেনে কি বুজায়, কৈ বুজায়, এইটো এটা ফাংচনেল ৱৰ্ড আৰু এইটো তুলনা কৰিবলৈ ব্যৱহাৰ কৰে, ইট ইজ ইউজড ইন কম্পেৰিজনছ, এইটো কনজাংচন হিচাপেও ব্যৱহাৰ কৰে বাক্যত। আৰু তাৰপিছত ডেন, ডেনে সময়ৰ কথা কয়, এইটো এডভাৰ্ব হিচাপে ব্যৱহাৰ কৰা হয়। তাৰপিছত কি আছে, এই দুটা বহুত গুৰুত্বপূৰ্ণ, চি এইচ ইউ আৰ চি এইচ, চাৰ্চ চাৰ্চ গীৰ্জা, চাৰ্চ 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 বিচৰা, চাৰ্চ গীৰ্জা চাৰ্চ বিচৰা, ডিপ গভীৰ, ডি আই পি ডিপ, ডি ডাবল পি ডিপ গভীৰ, ডি আই পি ডিপ, ডিপ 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 গভীৰ, ডিপ ডুব খোৱা ডুব যোৱা, লেণ্ড মাটি, লেণ্ড ধাৰ দিয়া ধাৰ লোৱা। চ' এইবিলাক মিনিমাল পেয়াৰ শব্দ, এইবিলাক প্ৰেক্টিচ কৰিবা মোৰ ভিডিঅ'টো ৰখাই ৰখাই। তাৰপিছত চোৱা তোমালোকক মিনিং মেটচিং কৰিব দিছে, মই ইয়াত নাম্বাৰিং কৰিছোঁ, থাণ্ড থাণ্ড মানে দ্য লাউড এক্সপ্লছিভ চাউণ্ড ডেট follows
लाइटनिंग इन द क्लाउड्स बिजुली धमकरीने आकाशत शब्द हुआ बरखुण पड़ा मर्न मर्न मर्निंग रातिपुवा कंटेंडेड कंटेंडेड माने सेटिस्फाइड सन्तुष्ट हुआ गार्गलिंग चार नम्बर द हेपी साउंड मेड बाय बेबीज শিশুবিলাকে সুখৰ মুখেৰে সুখৰ মাত উলিওৱা চৰ্চ কোৰাছ কোৰাছ মিনছ ছিংগিং অৰ স্পিকিং এট দ্য ছেইম টাইম একেলগে গান গোৱা এৰোমা ষ্ট্ৰং প্লেজেণ্ট স্মেল ধুনীয়া গোন্ধ সুস্বাদ ষ্টাডি স্টডি মিনস ষ্ট্ৰং এণ্ড ফাৰ্ম গতিকে এনেকৈ মেটচিং কৰিবা এতিয়া তোমালোকৰ কুৱেশ্যন আনচাৰ আছে এক্টিভিটি ওৱানত হোৱাট ডাজ দি অ'ল্ড মেন আক্স দ্য পয়েট কবিয়ে বুঢ়া মানুহজনে কবিক কি সুধিছে দি অ'ল্ড মেন আক্স হোৱাট হিজ লেণ্ড ইজ লাইক বুঢ়া মানুহজনে সুধিছিল তেওঁৰ মাতৃভূমিখন কেনেকুৱা Why does দুই নম্বৰ প্ৰশ্ন Why does the old man ask the question to the poet? কি প্ৰশ্ন সুধিছিল বুঢ়া মানুহজনে কবিজনক The old man was blind and was not able to experience the beauty of his motherland. বুঢ়া মানুহজন অন্ধ আছিল আৰু তেখেতে মাতৃভূমিৰ সৌন্দৰ্য উপভোগ কৰা বৰা নাছিল হোৱাই ডিজ দি অ'ল্ড মেন কিয় সুধিছিল সেই প্ৰশ্নটো কিয় কাৰণ তেখেত অন্ধ আছিল আৰু পৃথিৱীৰ সৌন্দৰ্য উপভোগ কৰিব পৰা নাছিল গতিকে কবিৰ চকুৰে সেই সৌন্দৰ্যটো বুঢ়া মানুহজনে দেখিবলৈ ইচ্ছা প্ৰকাশ কৰিছে চি নম্বৰ হাউ ডাজ দ্য পয়েট এড্ৰেছ দি অ'ল্ড মেন হোৱাট ডাজ দ্য ডেট ফৰ্ম অফ এড্ৰেছ মিন কেনেকৈ সম্বোধন কৰিছে কবিক কবিয়ে বুঢ়া মানুহজনক আৰু এনেকুৱা সম্বোধনে কি বুজায় দ্য পয়েট এড্ৰেছ দি অ'ল্ড মেন এজ ককা ককা বুলি সম্বোধন কৰিছিল ককা মিনছ গ্ৰেণ্ডফাদাৰ ককা মানে হৈছে গ্ৰেণ্ডফাদাৰ দি নম্বৰ হোৱাই ডাজ দ্য পয়েট আক্স দি অ'ল্ড মেন টু ব্ৰিথ ডিপ কিয় দীঘল উশাহ ল'বলৈ কৈছিল কবিক কবিয়ে বুঢ়া মানুহজনক The poet asks the old man to breathe deep to feel the warm air that reminded him. Kobiye bura manujanok usno bayu onubhab koriboloi digol ukhakh loboloi disil jie tekhetor hoikhobor bondhu bargor kotha monot pelai die e number with what does the poet compare the cool breeze on the old man face? বুঢ়া মানুহজনৰ মুখৰ ঠাণ্ডা ফিৰফিৰিয়া বতাহক কবিয়ে কিহৰ লগত তুলনা কৰিছে দি পয়েট কম্পেয়াৰ্ছ দ্য কুল ব্ৰিজ অন দ্য অ'ল্ড মেন ফেচ উইথ দ্য পিচফুল ব্ৰিড অফ হিজ মাডাৰলেণ্ড কবিয়ে বুঢ়া মানুহজনৰ মুখৰ শীতল বতাহক মাতৃভূমিৰ শান্ত উশাহৰ লগত তুলনা কৰিছে With what does the poet compare the contented gurgling of the little baby? Kesuar moram loga matok kobiye ki hor logot tulona korise. The poet compares the contented gurgling of the little baby with the soil of which his motherland is made. Ji matire matrubhumi srishti hoise hei matir logot kesuar moram loga matok kobiye tulona korise. What does the chorus of the কাকু এণ্ড দ্য স্পাৰোছ ডু ঘনচিৰিকা আৰু কুলি চৰাইৰ সমস্বৰৰ গীতে কি কৰে দ্য কৰাছ অৱ দ্য কাকু এণ্ড দ্য স্পাৰোছ শ্বেপ দি অ'ল্ড মেনছ নেটিভ লেণ্ড ঘনচিৰিকা আৰু কুলি চৰাইৰ সমস্বৰৰ গীতে বুঢ়া মানুহজনৰ অপোজা গাঁৱৰ গঠন নিৰ্ধাৰণ কৰে হোৱাট আৰ দ্য থিংস ডেট ক্ৰিয়েট দ্য চ'ল অফ দ্য পয়েটছ বিলাভিড কাণ্ট্ৰি কি কি বস্তুৱে কবিৰ অতি মৰমৰ দেশৰ আত্মা গঢ়ে দ্য থিংছ ডেট ক্ৰিয়েট দ্য চ'ল অফ দ্য পয়েটছ বিলাভিড কাণ্ট্ৰি আৰ চাউণ্ড অফ বিহুদল পেপা এণ্ড গগনা প্লেইড বাই হিজ নেইবাৰ্ছ
The sweet scent of pitha and laru and the chant of the evening prayer in the Namgar, Masjid and Church. Kobir Oti Moromor Dekhor Atma Bihudol Pepa Gogona Zi Usor Suburiye Bozai Pithalarur Hussat Gondo Aru Hondia Namgoror Mozidor Aru Girzar Bazi Utha Prarthonar Dhonir Dara Gori Uthe Ekhini Moi Tomalok Photo Uthai Dim Question Answer Khini Ekhini Sai Sai Likhi Loba এই গোটেই কুৱেশ্যন আনচাৰখিনি মই মিনিমাল পেয়াৰৰ আৰু শব্দ অৰ্থৰ হেৰিখিনিও তোমালোকক দিম। এইখিনি প্ৰশ্ন তোমালোকে চাই চাই লিখিবা, মই কাগজত দিম। শব্দ অৰ্থখিনি মিলাই ল'বা। মিনিমাল পেয়াৰৰ মই শব্দ অৰ্থ আৰু উচ্চাৰণখিনি মই ভিডিঅ'ত কৈ দিছোঁ, এইখিনিও তোমালোকে লিখি ল'বা। তাৰপিছত ঢোল মানে কি বুজায় ইয়াত ফটো দিছে, পেপা গগনা কি ধুনীয়াকৈ ফটো দিছে। হ'ব, থেংক ইউ।